যোদ্ধা। যোদ্ধা নামটোতে সোমাই আছে শত সহস্ৰ শক্তি সাহস। যোদ্ধা মাথো এটা শব্দ নহয়, এয়া এটা জীৱন সকলোৰে বাবে। এই প্ৰতিবেদনত উল্লেখ কৰিবলৈ বিচৰা যোদ্ধাজনক মহাভাৰতৰ নহয়, তিনিচুকীয়াৰ যুৱক নিকি এই প্ৰতিবেদনৰ যোদ্ধা। নিকিৰ প্ৰকৃত নাম নিমিষজিৎ ফুকন, কিন্তু সকলোৰে মাজত মৰমতে নিকি বুলিয়েই পৰিচিত নিমিষজিৎ। তিনিচুকীয়াৰ যতীন ফুকন আৰু ৰূপালী ফুকনৰ যমজ সন্তান, বিশেষভাৱে সক্ষম নিকি। সমাজত এনে বহু বিশেষভাৱে সক্ষম যুৱক আছে, কিন্তু সততে আমি দেখা পাওঁ বিশেষভাৱে সক্ষম লোকক পৰিয়ালৰ লগতে সমাজে অৱহেলিত কৰি আহে বিভিন্ন সময়ত। কিন্তু এই ধাৰণাৰ পৰা সম্পূৰ্ণ পৃথক নিকিৰ পিতৃ মাতৃ। বিশেষভাৱে সক্ষম নিকিক মাতৃ তথা পৰিয়ালে অৱহেলিত নকৰি দুৰ্বলতাখিনিক যোগাত্মক দৃষ্টিভংগীৰে আগুৱাই নিয়াৰ এক প্ৰয়াস কৰিছে। অভিনৱ চিন্তাৰে নিকিক লৈ পৰিয়ালে নিজা প্ৰচেষ্টাত নিৰ্মাণ কৰি উলিয়াইছে যোদ্ধা নামেৰে এখন চুটিছবি। নিকিৰ মাতৃ ৰূপালী ফুকনৰ প্ৰযোজনাত ডিম্পু বৰুৱা কৌশিকৰ পৰিচালনাত চুটিছবি যোদ্ধাত মুখ্য অভিনয় কৰিছে জনপ্ৰিয় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী আৰু নিকিয়ে। এই যোদ্ধা নামৰ চুটিছবিখন বৰ্তমান ৰাজ্যৰ লগতে ৰাজ্যৰ বাহিৰৰো 16টাকৈ বিভিন্ন উৎসৱত প্ৰদৰ্শন কৰা হ'ব আৰু পৰৱৰ্তী সময়ত সামাজিক মাধ্যমত উপভোগ কৰিবলৈ পাব যোদ্ধা ছবিখন। এই ক্ষেত্ৰত নিকিৰ মাতৃ তথা প্ৰযোজক ৰূপালী ফুকনে চুটিছবিখনৰ কাৰণে বিশেষভাৱে পৰিয়ালক কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে ছবিখনৰ সৈতে জড়িত সকলো কলা কুশলীক ধন্যবাদ জ্ঞাপন কৰে। যাৰ কাৰণে তেওঁলোকে নিজৰ সকলোখিনি ত্যাগ কৰি মানৱ সেৱাত নিজকে উৎসৰ্গা কৰিছিলে। যিয়ে নহওক, মই যেতিয়া নিকিৰ কথা গম পাইছিলো, নিকিৰ কথা মই তিনিচুকীয়াবাসীক নতুনকে কবলৈ প্ৰয়োজনেই নাই, আপোনালোকে সকলোৱে জানে। বিশেষভাৱে সক্ষম লোকসকল অভিহাস নহয়, সমাজৰ যে আশীৰ্বাদহে তাকেই প্ৰমাণ কৰিলে নিকিৰ পৰিয়ালে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।